নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল। আজিৰ কবিতাটো শিৰোনাম হ'ল তোমাৰ দুচকুত। তোমাৰ দুচকু যেন এখন নীলা আকাশ, য'ত হেৰাই যাব খোজো মই, য'ত শেষ হয় মোৰ সকলো পিয়া। তোমাৰ দুচকুৰ চাৱনিত কিবা এক মায়া আছে, এবাৰ চালে হৃদয়খনে কেৱল তোমাকেই বিচাৰে। তোমাৰ দুচকুত দেখা পাওঁ মোৰ সপোনৰ ঠিকনা, তোমাৰ হাঁহিত বিচাৰি পাওঁ জীৱনৰ সকলো কামনা। কথা নোকোৱাকৈ যেন বহু কথা কৈ যোৱা, এটি চাৱনিতে মোৰ মন তোমাৰেই কৰি লোৱা। যদি কেতিয়াবা সোধা মোক ক'ত আছে মোৰ পৃথিৱীত, মই মাথো কম তোমাৰ দুচকুতেই আছো মোৰ সৰু পৃথিৱীখনি।